নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, গ্ৰামাৰ জ্ঞান চেনেলটি আৰম্ভ কৰা দুমাহো হোৱা নাই যদিও আপোনালোকৰ পৰা আমি ভালেই সঁহাৰি পাই আছো আৰু ভাল ভাল মন্তব্যবোৰ পাই আমি উৎসাহিত হৈছো। যদিওবা গ্ৰামাৰ জ্ঞান চেনেলত প্ৰথম প্ৰথম গ্ৰামাৰৰ কিছুমান সহজ সৰল টপিকবোৰ, সৰু সৰু টপিকবোৰ লোৱা হৈছিলে, কিন্তু ইয়াত আজিলৈকে আমি প্ৰিপজিচন, ডিটাৰমিনাছ, টেন্স, টেন্স কাৰেকশ্যন, ভইচ নেৰেশ্যন, কম্বিনেশ্যন, চেণ্টেন্স মেকিং, চেণ্টেন্স কাৰেকশ্যন, চিমিলাৰ ৱৰ্ডছ, পাংচুৱেশ্যন, ক্লজ বা ট্ৰেন্সফৰ্মেশ্যন অফ চেণ্টেন্সেছ ইত্যাদি বিষয়বোৰ আমি আলোচনা কৰা নাই। যিহেতু টেট সমাগত, সেয়ে আমি টেটৰ কাৰণে মাল্টি চইচ কুৱেশ্যনবোৰ আগবঢ়াই আছো। যদিও এই মাল্টি চইচ কুৱেশ্যনবোৰৰ ভিতৰতে অনেক গ্ৰামাৰ বা গ্ৰামাৰৰ নিয়মসমূহ সোমাই আছে, যিবোৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণেও, স্কুল কলেজৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণেও সমানেই উপকাৰী হ'ব, কিয়নো গ্ৰামাৰ মানেতো গ্ৰামাৰেই। গতিকে আপোনাক ক'ব বিচাৰিছো যে অতি সোনকালে আমি সকলো গ্ৰামাৰৰ টপিকৰ ওপৰতো আমি লাহে ধীৰে আমি আমাৰ ফালৰ পৰা বিভিন্ন অধ্যায়বোৰ আগবঢ়াই থাকিম সহজ সৰল ভাষাত। আশা কৰিছো আপোনালোকে সেয়া ভাল পাব। আৰু আজিলৈকে যিবোৰ আমি ইয়াত লেচনবোৰ আগবঢ়াইছো তাৰ ওপৰত আমাক অনেক বন্ধু বান্ধৱীসকলে ভাল মন্তব্য আগবঢ়াইছে, আমাক উৎসাহিত কৰিছে। তেওঁলোকৰ ভিতৰত কেইজনমান হৈছে উজ্জ্বল ফুকন, সমুজ্জ্বল ৰয়, বুলবুলি গগৈ, মনোৱাৰা বেগম, যাদৱ বৰা, মীনাক্ষী ৰাজবংশী, অনুপ দেৱনাথ, সঞ্জয় মণ্ডল, ৰাজিকুল ইছলাম ইত্যাদি। গতিকে আমি তেখেতসকললৈ হিয়া বৰা ধন্যবাদ জনাইছো আৰু আজিৰ এই এপিচডটো তেওঁলোকলৈ ডেডিকেট কৰিছো। এতিয়া আহিছো আজিৰ প্ৰথম প্ৰশ্নটিলৈ। ইয়াতে কোৱা আছে, ইফ এভৰি ওৱান হেড ৱৰ্কড ফাষ্ট উই ডেচ ইন টাইম, আৰু চাৰিটা অপচন দিয়া আছে, ফিনিছড, হেভ ফিনিছড, উড ফিনিছ আৰু উড হেভ ফিনিছড। লগতে আমি দুই নম্বৰটো আমি একেলগে আলোচনা কৰিব পাৰিম। ইফ আই ডেচ টু দিল্লী আই কুড হেভ ভিজিটেড দ্য ৰেড ফৰ্ট, চাৰিটা অপচন দিয়া আছে, ৱেণ্ট, গো, হেভ গান, হেড গান। এতিয়া এই প্ৰশ্নটো বুজাৰ আগতে বা উত্তৰ কৰাৰ আগতে আমি অকণমান জানি ল'ব লাগিব এটা কথা, যে এই বাক্যবোৰ যিবোৰ দিয়া আছে সেইবোৰ হৈছে কণ্ডিশ্যনেল বাক্য। কণ্ডিশ্যনেল যিটো নেকি চৰ্ত সাপেক্ষে বাক্যবোৰ থাকে, এইবিলাকক আমি তিনি প্ৰকাৰে ভাগ কৰিব পাৰোঁ। কোনো কোনোৱে চাৰি প্ৰকাৰ বুলিও ক'ব খোজে, আমি ইয়াত তিনি প্ৰকাৰৰ আলোচনা কৰিম। এটা হৈছে অপেন কণ্ডিশ্যনেল। অপেন কণ্ডিশ্যনেলটো কেনেকুৱা, যদি সি আহে মই যাম এনেকুৱা, বা সি অহালৈকে মই অপেক্ষা কৰিম, তুমি ভালকৈ নপঢ়িলে ফেইল কৰিবা, এনেকুৱা ধৰণৰ বাক্যবোৰ অপেন কণ্ডিশ্যনেল হয়। এইটো আমি আজি আলোচনা নকৰিম, এইটো আমি বেলেগ দিনলৈ ৰাখিছো। এতিয়া নেক্সট আহিছো ৰিজেক্টেড কণ্ডিশ্যনেল। যিবোৰ ইয়াত টাৰ্ম মই কৈ আছো সেইবোৰ গ্ৰামাৰ ভেদে বেলেগ বেলেগ নাম দিয়া থাকে। ৰিজেক্টেড কণ্ডিশ্যনেলক আনফুলফিল্ড কণ্ডিশ্যনেল বুলিও কয় বা আনফুলফিল্ড চেণ্টেন্স বুলিও কয়। ৰিজেক্টেড কণ্ডিশ্যনেল আৰু এটা হৈছে ইমাজিনেৰী কণ্ডিশ্যনেল, ইমাজিনেৰী কণ্ডিশ্যনেল। এতিয়া যিটো ৰিজেক্টেড কণ্ডিশ্যনেল আছে, এই ৰিজেক্টেড কণ্ডিশ্যনেলটো আমি যদি অসমীয়া ভাষাত বা মই মোৰ ভাষাত যদি মই আপোনালোকক বুজাম, মই ৰিজেক্টেড কণ্ডিশ্যনেলটোৰ মই এটা নাম দিছো, সেইটো হৈছে হেতেন বাক্য। আপুনি কোনো গ্ৰামাৰ কিতাপত হেতেন বাক্য বুলি নাপাব, কিন্তু এইটো বুজিবৰ কাৰণে ময়ো যেতিয়া বুজিছিলো তেতিয়া মই হেতেন বাক্য বুলিয়ে মনত ৰাখিছিলো আৰু আজিলৈকে মই তাৰপিছত পাহৰি যোৱা নাই। গতিকে মই কৈছো এইটো হেতেন বাক্য কেনেকুৱা হয় এইটো আমি এতিয়া জানিব লাগিব। হেতেন, এতিয়া হেতেন বাক্যটো যদি আমি এবাৰ মন কৰো, তেতিয়া হেতেনটো আমি কেনেকে কওঁ, যেনে এনেকে কব পাৰি নেকি, মই গলো হেতেন, ইমানখিনি মাত্ৰ জানো হব, কেনেকুৱা হব বাক্যটো যদি এটা লিখিবলৈ চাও, তেতিয়া হব সি অহা হলে মই গলোহেঁতেন, এনেকুৱা থাকিব, সি অহা হলে মই গলোহেঁতেন। ইয়াতে যদি মন কৰিছে তেতিয়াহ'লে ইয়াত দুটা পাৰ্ট আছে, এটা হৈছে সি অহা হলে আৰু আনটো হৈছে মই গলোহেঁতেন। এতিয়া এই বাক্যটোক আমি ইংৰাজী যেতিয়া লিখিবলৈ যাম তেতিয়া কেনেকে লিখিম, যিটো প্ৰথম বাক্যটো আছে সি অহা হলে, এনেকুৱা আৰু বাক্য ক'ব পাৰি, যেনে ডক্টৰজন অহা হলে ৰোগীজন নমৰিলহেঁতেন, এনেকুৱা ক'ম, মই তেওঁক চিনি পোৱা হলে লগ কৰিলোহেঁতেন, এনেকুৱা ক'ব পাৰোঁ, বা তুমি ভালকৈ পঢ়া হলে পাছ কৰিব পাৰিলাহেঁতেন, এনেকুৱা বাক্য আমি ক'ব পাৰোঁ। গতিকে যিহেতু এনেকুৱা হেতেন বুলি কোৱা বাক্যটোত দুটা বাক্য থাকে, দুটা পাৰ্ট থাকে, ইয়াৰে প্ৰথম যিটো পাৰ্ট থাকে তাত হেতেন নাথাকে, দুই নম্বৰ বাক্যটোত হেতেন থাকে। প্ৰথম বাক্যটো আমি কেনেকে লিখিব লাগিব, প্ৰথমতে আহিব ইফ, তাৰপিছত আহিব ছাবজেক্ট, তাৰপিছত আহিব হেড, তাৰপিছত আহিব ভাৰ্বৰ তিনি নম্বৰ ৰূপ, ভাৰ্বৰ পাছ পাৰ্টিচিপল আমি পিপি বুলি লিখিছো, ভাৰ্বৰ তিনি নম্বৰ ৰূপ, তাৰপিছত ও এ, কাক কি কত কেতিয়া, ও মানে কাক কি অবজেক্ট হব আৰু এডজাংক কত কেতিয়া, দুটা আমি ধৰিছো। তাৰপিছত আহিব আনটো বাক্য,
আনটো যিটো বাক্য আছে মই গলো হেতেন, পিছৰ বাক্যটোতে হেতেন লাগি থাকে, এই হেতেন লাগি থকা বাক্যটোৰ গঠন হ'ব সাবজেক্ট প্লাছ উড অৰ কুড প্লাছ হেভ প্লাছ ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল বা তিনি নম্বৰ ৰূপ প্লাছ ও মানে কাক কি আৰু এ মানে কত কেতিয়া। তেতিয়াহ'লে চাওক এটা হেতেন বুলি কোৱা ৰিজেক্টেড কণ্ডিচনেলৰ দুটা পাৰ্টৰ প্ৰথম পাৰ্টটো যিটো থাকিব তাক ইফ লগাই পেলাই আমি পাষ্ট পাৰফেক্ট টেন্সত লিখিম, ছাবজেক্ট হেড ভাৰ্বৰ তিনি নম্বৰ ৰূপ ও এ অবজেক্ট এডজাংক্ট, আৰু যিটো দুই নম্বৰ হেতেন বুলি কোৱা পাৰ্টটো থাকে তাক আমি লিখিম ছাবজেক্ট উড কুড হেভ ভাৰ্ব ইন পিপিপ ও এ। এতিয়া এই উড আৰু কুড কোনটো ব্যৱহাৰ হ'ব, কুড যিটো আছে এইটো কুডটো কেনৰ পৰা কুড হয়, কেন কেনে যিটো নেকি ইংৰাজীত কয় এবিলিটি বুজায়, অসমীয়াত ক'লে সামৰ্থ্য, আৰু যদি সহজ ভাষাত বুজো তেতিয়া পৰা নোৱাৰা, কোনো এটা কাম আমি কৰিব পাৰো নে নোৱাৰো যেতিয়া আমি বুজাব লগা হয় তেতিয়া আমি কেন লগাই পেলাই লিখিম। এতিয়া ইয়াতে মই গলো হেতেন নাথাকে, যদি মই যাব পাৰিলো হেতেন এনেকা যদি থাকে, বা অসমীয়াত কওঁ মই অংকটো কৰিব পাৰো, পাৰো যেতিয়া লাগিছে তেতিয়াহ'লে সেইটোত আমি কেন লগালো হয়। ইয়াতে যদি পৰা নোৱাৰা পাৰিলো হেতেন বা নোৱাৰিলো হেতেন থাকে তেতিয়া আমি কুড লগাম, নহলে আমি উড লগাম। মই যাব পাৰিলো হেতেন থকা হলে কুড হলে হয়, এতিয়া মই গলো হেতেন মাত্ৰ আছে গতিকে উড হ'ব। গতিকে এটা ৰিজেক্টেড কণ্ডিচনেল বা হেতেন বাক্যটোৰ দুটা গঠন আমি পালো। এতিয়া এইটোক আমি ইংৰাজীত যদি লিখিবলৈ চাওঁ তেতিয়াহ'লে ইয়াৰ ইংৰাজীটো কি হ'ব আমি জানিলো, সি অহা হলে এইটোত আমি আৰম্ভ কৰিব লাগিব ইফেৰে, ইফ সি ছাবজেক্ট আছে সি মানে হি, তাৰপিছত আহিব হেড ভাৰ্বৰ তিনি নম্বৰ ৰূপ অহা হলে অহা কাম কৰিছে কাম কেম কাম তিনি নম্বৰটো কাম, আৰু লিখিবলৈ এইটো বাক্য একো নাই কমা, মই গলোহেঁতেন হলে ছাবজেক্ট ছাবজেক্ট আই উড কুডৰ ইয়াত উড আহিব, তাৰপিছত আহিব হেভ, তাৰপিছত ভাৰ্বৰ তিনি নম্বৰ গলোহেঁতেন মানে যোৱা, যোৱা মানে গো গো মানে গো ৱেণ্ট গান গান, আৰু লিখিবলৈ একো নাই। গতিকে সি অহা হলে মই গলোহেঁতেন এই বাক্যটোৰ ইংৰাজীটো হ'ব ইফ হি হেড কাম আই উড হেভ গান। এতিয়া এই নিয়মটোৰ পৰা যদি আপোনাক প্ৰশ্ন সোধে তেতিয়াহ'লে উড হেভ গান প্ৰথম বাক্যটোত এইটো দিয়া নাই, এইটো নিদিলে এইটো আমি বনাব লাগিব উড হেভ বুলি, আমি ক'ৰ পৰা জানিম, ইয়াৰ পৰা জানিম হেড কাম, ইফৰ লগত যেতিয়া হেড আৰু ভাৰ্বিন পিপি হৈ থাকে তেতিয়াহ'লে পিছৰ বাক্যটো এইটো হেতেন থকা বাক্য হ'ব আৰু পিছত থকা বাক্যটোৰ গঠন এইটো হ'ব। তেতিয়া আকৌ যদি দুই নম্বৰ যিটো আমাৰ প্ৰশ্ন আছে ইয়াত এইটো দিয়া আছে এইটো দিয়া নাই, তেতিয়াহ'লে এইটো দেখি পেলাই আমি পিছৰ বাক্যটো দেখি পেলাই আমি জানিম উড কুডৰ যিকোনো এটা হেভ আৰু ভাৰ্ব ইন পিপি যেতিয়া থাকিব এইটো হেতেন বাক্য বুলি আমাৰ মনত আহিব লাগিব। তেতিয়াহ'লে প্ৰথমটো গঠনত কি আছিলে হেড আৰু ভাৰ্ব ইন পিপি, ছাবজেক্ট ইফেৰে আৰম্ভ কৰি ছাবজেক্ট আৰু হেডৰ পিছত ভাৰ্বৰ পাষ্ট পাৰ্টিচিপলটো আমি লিখিছিলো। তেন্তে আহক উত্তৰ কৰো আমি। এতিয়া যদি প্ৰশ্নটোলৈ মন কৰে ইফ এভৰি ওৱান হেড ৱৰ্কড ফাষ্ট, এতিয়া আমি যিহেতু বাক্যৰ গঠন বুজি লৈছো ইয়াতে ইফ আছে হেড আছে আৰু ৱৰ্ক ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল দিয়া আছে, তেতিয়া বাক্যটোৰ অৰ্থ হ'ব যদি প্ৰত্যেকজন মানুহে বেগাই কাম কৰা হলে বা প্ৰত্যেকজন মানুহে বেগাই কাম কৰা হলে উই, এতিয়া পিছৰ বাক্যটো চাওক এই বাক্যটো দিয়াই আছে হেড ভাৰ্বিন পিপি, ইফৰ লগত হেড আৰু ভাৰ্বিন পিপি পাষ্ট পাৰ্টিচিপল দিয়া আছে, তেতিয়া এইটো হ'ব ছাবজেক্ট উড কুডৰ যিকোনো এটা আৰু হেভ আৰু ভাৰ্বিন পাষ্ট পাৰ্টিচিপল, অৰ্থাৎ ইয়াত কত আছে এতিয়া ফিনিচ মাত্ৰ নহব, হেভ মাত্ৰ নহব, উড কুড লাগিব ফাৰ্ষ্টত, উড আছে কিন্তু হেভ নাই, ভাৰ্ব মাত্ৰ দিয়া আছে এইটো নহব, গতিকে এই তিনিটা উত্তৰ আমাৰ ভুল হলে চাৰি নম্বৰটো উড। এতিয়া ইয়াতে হেতেন বুলি কোৱা বাক্যটোৰ গঠন আছিলে উড কুডৰ যিকোনো এটা হলে উড, তাৰপিছত হেভ আৰু ফিনিচড, অৰ্থাৎ প্ৰত্যেকজন মানুহে বেগাই কাম কৰা হলে আমি সময়মতে কামটো শেষ কৰিলো হেতেন, এনেকুৱা বাক্য আছে। গতিকে ইয়াৰ পৰা আমি বুজিব পাৰিম যে ইফৰ পিছত পাষ্ট পাৰফেক্ট টেন্স দেখি পেলাই আমি জানিম যে এইটো উড কুড হেভ ভাৰ্ব ইন পাষ্ট পাৰ্টি, এই উত্তৰটো শুদ্ধ হ'ব। আশা কৰিছো আপোনালোকে বুজি পাইছে। এতিয়া যদি পিছৰটো যদি চাই তেতিয়াহ'লে ইয়াতে পাব ইফ আই ডেচ টু দিল্লী, এইটো বাৰু দিয়া নাই, এইটো আমি ধৰিব নোৱাৰিম, যিহেতু আমি ধৰিব নোৱাৰিম আমি দুই নম্বৰ বাক্যটোত যাওঁ আই ছাবজেক্ট উড কুডৰ যিকোনো এটা, এইটো পৰা নোৱাৰা অৰ্থাৎ কুড লগাইছে, উড লগোৱা কুড লগোৱা একে অৰ্থ, খালি এইটোৱে পৰা নোৱাৰা বুজাব, আই কুড তাৰপিছত হেভ আৰু ভিজিটেড ভাৰ্ব ইন পাষ্ট পাৰ্টিচিপল, মই দিল্লীলৈ যোৱা হলে
ৰেডফৰ্ড ভ্ৰমণ কৰিব পাৰিলোহেঁতেন, কুড আছে যেতিয়া পাৰিলোহেঁতেন হব ইয়াত, গতিকে এইটো হেতেন বাক্য। পিছৰ বাক্যটো যিহেতু দেখিছে উড কুড হেভ ভাৰ্বিন পিপি হৈ আছে, গতিকে এইটো হব লাগিব হেড, ছাবজেক্টৰ পিছত হেড আৰু ভাৰ্বিন পাষ্ট পাৰ্টিচিপল হব লাগিব, গতিকে ৱেণ্ট হব নোৱাৰে, গো হব নোৱাৰে, হেভ গান হব নোৱাৰে, এইটো হেড আৰু যোৱা কাম কৰা হৈছে গো ৱেণ্ট গান, হেড গানটো শুদ্ধ উত্তৰ ইয়াতে হব। তিনি নম্বৰ প্ৰশ্নটোলৈ আহিছো, ইয়াতে কোৱা আছে ইফ আই ডেচ এ বাৰ্ড আই কুড ফ্লাই, অৰ্থাৎ এই বাক্যটো হৈছে মই চৰাই হোৱা হলে উৰিব পাৰিলোহেঁতেন। আৰু তাৰ পিছৰ প্ৰশ্নটোত দিয়া আছে ইফ আই ৱেৰ ইউ, মই তুমি হোৱা হলে আই ডেচ দ্য প্লান, ইয়াতে উইল অল্টাৰ, উড অল্টাৰ, হেভ অল্টাৰ্ড আৰু উড হেভ অল্টাৰ, অল্টাৰ মানে সলনি কৰাৰ অৰ্থ বুজায়, মই তুমি হোৱা হলে মই প্লানটো সলনি কৰিলোহেঁতেন, এনেকুৱা বাকী আছে। ইয়াতো আপোনালোকে শুনিবলৈ হেতেন পাইছে, কিন্তু এই বাক্যবোৰত যদি চাই তেতিয়াহ'লে ইয়াত কোৱা আছে মই চৰাই হোৱা হলে, এটা অসম্ভৱ বা অবাস্তৱ কল্পনা কৰি কিবা হোৱা বুজাইছে, মই চৰাই হোৱা বুজাইছে, আকৌ মই তুমি হোৱা হলে, মই তুমি হোৱাৰ এটা অবাস্তৱ কল্পনা কৰা হৈছে, কিন্তু মই তুমিও হব নোৱাৰো নাইবা চৰাইও হব নোৱাৰো, এনেকুৱা অসম্ভৱ বা অবাস্তৱ কল্পনা কৰি যেতিয়া বাক্য দিব তেতিয়া কিন্তু আগৰ হেতেন বাক্যতকৈ এই বাক্যবিলাকৰ গঠনটো অকণমান বেলেগ হব। গতিকে ইফ আহিব ফাৰ্ষ্টত, তাৰপিছত আহিব ছাবজেক্ট, এতিয়া দুটা বাক্য আছে, প্ৰথম বাক্যটোৰ কথা কৈছো, ইফ ছাবজেক্ট আৰু ৱেৰ আহিব, আৰু ৱেৰৰ পাছত এইটো কমপ্লিমেণ্ট বুলি কয়, কমপ্লিমেণ্ট বুলি কলে ইয়াত ভাৰ্বৰ কমপ্লিমেণ্ট, এইটো হোৱা হোৱা আছে, মই হোৱা মাত্ৰ বাক্য এটা হব নোৱাৰে, যেনে ধৰক আৰু এটা বাক্য মই উদাহৰণ দিছো, মই শিক্ষক হয় যদি কওঁ, তাহলে শিক্ষকটো যদি উঠাই দিওঁচোন তেতিয়াহ'লে কি হ'ব, মই হয়, এইটো এটা অসম্পূৰ্ণ বাক্য হৈ গ'ল, গতিকে এই হোৱা ক্ৰিয়াটো কেতিয়াও নিজে সম্পূৰ্ণ নহয়, ইয়াৰ কাৰণে এটা পূৰক লাগিব, কমপ্লিমেণ্ট লাগিব, গতিকে এইটো ইফ আই ৱেৰ আৰু তাৰ পিছত অহাটো এইটো পূৰক বা কমপ্লিমেণ্ট বুলি কয়, গতিকে এনেই আই গো বুলি ক'লে এটা বাক্য সম্পূৰ্ণ হয়, আই গো ছাবজেক্ট প্লাছ ভাৰ্ব, কিন্তু বি ভাৰ্ব যদি থাকে তেতিয়াহ'লে আই গো আই ৱেৰ মানে মই হওঁ বা হোৱা হলে, মই হোৱা হলে মাত্ৰ বাক্যটো শুদ্ধ নহয়, কি হোৱা হলে লগত লাগিব, গতিকে এইটো এটা কমপ্লিমেণ্ট, যি নহওক বাৰু এইটো কমপ্লিমেণ্ট এনেকে থাকিব। তাৰপিছত আনটো বাক্য যিটো আছে দুই নম্বৰ বাক্য, সেই বাক্যটোৰ গঠনটো হব ছাবজেক্ট প্লাছ উড নাইবা কুড, উড অৰ কুড প্লাছ ভাৰ মাত্ৰ হব, ইয়াত হেভ আৰু ভাৰ্বিন পাষ্ট পাৰ্টিচিপলটো নালাগে। যদি মই চৰাই হোৱা হলে বা মই তুমি হোৱা হলে অমুক কৰিব পাৰিলোহেঁতেন বা তমুক কৰিলোহেঁতেন বুলি যদি কওঁ তেতিয়াহ'লে প্ৰথম বাক্যটো ইফ হব, ছাবজেক্ট হব, যেনে ইয়াত আই আছে এইটো ছাবজেক্ট হয়, এইটো ছাবজেক্ট, তাৰপিছত ৱেৰ আহি পেলাই ভাৰ্বিন, ৱেৰ আহি পেলাই তাৰ কমপ্লিমেণ্ট থাকিব, আৰু পিছৰ যিটো বাক্য থাকিব ইয়াতো হেতেন বুলি কোৱা বাক্য থাকিব, কিন্তু এনেকুৱা ইমাজিনেৰী কণ্ডিশ্যনবোৰত এইটো ছাবজেক্টৰ পিছত উড নাই বা কুডৰ যিকোনো এটা পাৰিলোহেঁতেন নোৱাৰিলেহেঁতেন যদি থাকে তেতিয়াহ'লে কুড নহ'লে উড আৰু ভাৰ্ব আহিব লাগিব। তাৰপিছত ইয়াত অবজেক্ট আৰু এডজেক্ট আহিব, অবজেক্ট মানে কাক কি, এডজেক্ট মানে কত কেতিয়া কিয় কেনেকৈ চব যাতে সোমাই থাকে, যি নহওক বাৰু তেতিয়াহ'লে ইমাজিনেৰী কণ্ডিশ্যনত প্ৰথমটোত ইফ, তাৰপিছত ছাবজেক্ট, ৱেৰ আহিব আৰু কমপ্লিমেণ্ট হ'ব, আৰু দুই নম্বৰ যিটো হেতেন বুলি কোৱা বাক্য থাকে সেইটো আগতকৈ বেলেগ, ছাবজেক্টৰ পিছত উড নাই বা কুড আৰু ভাৰ্ব আহিব। তেতিয়াহ'লে এই বাক্যটো যদি চাই তেতিয়াহ'লে মই চৰাই হোৱা হলে উৰিব পাৰিলোহেঁতেন বুলি কওঁতে ইফ আৰু আই, আইৰ পিছত তেতিয়াহ'লে আহিব লাগিব ৱেৰ, ইয়াত কিন্তু ৱাজ নাহে, আইৰ পিছত সচৰাচৰ ৱাজ বহে, ৱেৰটো কেতিয়াও নবহে, কিন্তু এনেকুৱা বাক্যবিলাকত আইৰ পিছত ৱেৰ বহে বা হি থকা হলেও ৱেৰেই বহিব, ইয়াত ইয়াত ৱাজৰ কোনো কথা নাহে। তেতিয়া একেধৰণৰ প্ৰশ্ন যিহেতু আনটো আছে এইটো আমি চাব পাৰো, ইফ আই ৱেৰ ইউ, গতিকে ইফৰ লগত আই ৱেৰ লগাই দিয়া আছে, এইটো তুমি হোৱা হলে কৈছে অসম্ভৱ বা অবাস্তৱ কল্পনা কৰি কিবা হোৱা বুজাইছে, গতিকে পিছৰ বাক্যটোত উড কুড প্লাছ ভাৰ্ব হব বুলি আমি পাইছিলো, গতিকে ইয়াত উইল অল্টাৰ আছে এইটো হব নোৱাৰে, তিনি নম্বৰটো হেভ অল্টাৰ আছে এইটো হব নোৱাৰে, ইয়াত উড হেভ অল্টাৰ এইটো আগৰটো ৰিজেক্টেড কণ্ডিশ্যনেল বা হেতেন বাক্য যিটো প্ৰথমতে পাইছিলো তেনেকুৱা গঠন আছে, এইটো হব নোৱাৰে, আমি অলপ আগতে পাই থৈছিলো যে পিছৰ বাক্যটো উড নাই বা কুড আৰু তাৰপিছত ভাৰ্ব হব, গতিকে ইয়াৰ উত্তৰটো উড আৰু অল্টাৰ সলনি কৰা ভাৰ্ব আছে, মই তুমি অহা হলে প্লানটো সলনি কৰিলোহেঁতেন এনেকে বুজাইছে, গতিকে উড অল্টাৰটো ইয়াত শুদ্ধ হব। এতিয়া আৰু এক ধৰণৰ কণ্ডিশ্যনেল বাক্যবোৰলৈ আহিছো, ইয়াতে কোৱা আছে আই উইচ আই ডেচ ডু ডেট, যদি বাক্যটো মন কৰে তেতিয়াহ'লে ইয়াতে আই উইচ দিয়া আছে আৰু আই উইচৰ পাছত বেলেগ এটা বাক্য আছে, যেতিয়া ছাবজেক্ট প্লাছ উইচ আৰু তাৰপিছত বেলেগ এটা বাক্য থাকে তেতিয়াহ'লে এনেকুৱা বাক্য লিখাৰো নিয়ম আছে, ইয়াত যদি চাৰিটা অপশ্যন চাই কেন কুড কুড বি আৰু কুড, অৰ্থাৎ ইয়াত কেন লগাব বিচাৰিছে পৰা নোৱাৰা বুজাইছে, গতিকে এই বাক্যটোৰ অৰ্থটো হ'ব মই সেইটো কৰা হলে, এনেকুৱা বাক্যবোৰত ছাবজেক্ট প্লাছ উইচৰ পিছত যদি কেন লিখিব লগা হয় তেতিয়াহ'লে আমি জানিব লাগিব এইটো সদায় কেনটো আমি কুড কৰি ল'ব লাগিব, কুড প্লাছ ভাৰ্ব, অৰ্থাৎ ইয়াত কুড প্লাছ ভাৰ্ব মানে কুড আৰু ডু ইয়াত হৈ আছে, গতিকে কুড ডু হৈ আছে, ছাবজেক্ট প্লাছ উইচৰ পাছত কেন লগোৱ পৰা নোৱাৰা থকা বাক্য মই সেইটো কৰা হলে এই বাক্যটোৰ অৰ্থটো এনেকুৱা হ'ব, গতিকে কেনটো কুড হ'ব, গতিকে ইয়াৰ উত্তৰটো বি আহিব কুড।
এনেকুৱা আৰু বাক্য লৈছো দুটা, আই উইচ আই বি এ বাৰ্ড। ইয়াত হোৱা বুজাইছে মই চৰাই হোৱা হলে, এনেকুৱা যদি অৰ্থ বুজাইছে তেতিয়াহলে ইয়াত আইৰ পিছত আই উইচ আৰু হোৱা ক্ৰিয়া, চৰাই হোৱা হলে হোৱা ক্ৰিয়া আছে, হোৱা ক্ৰিয়া মানে বি ভাৰ্ব লাগিব, যেতিয়া বি ভাৰ্ব লাগিব লগা হব তেতিয়া বি ভাৰ্বৰে ৰূপ ৱেৰ ইয়াত লিখিব লাগিব। গতিকে এইটো মই চৰাই হোৱা হলে এনেকুৱা বাক্য যদি আই উইচ লিখো তেতিয়া আই উইচ আই ৱেৰে বাৰ্ড বুলি লিখিব লাগিব। আকৌ বেলেগ এটা বাক্য লৈছো, আই উইচ আই একচেপ্ট দ্য জব, মই সেই চাকৰিটো লোৱা হলে, এনেকুৱা বাক্য হৈছে। যেনেকে এনেকুৱা বাক্যবোৰত কেন থাকিলে আমি কুড হব বুলি কলো, তেনেদৰে বি বা হোৱা ক্ৰিয়া থাকিলে ৱেৰ হব বুলি কলো। আকৌ যদি মে ভাৰ্ব লাগিব লগা হয় তেতিয়াহলে মাইট হব, আৰু এনেকুৱা তাৰ বাদে যদি বেলেগ ক্ৰিয়া দিয়া থাকে তেতিয়াহলে তেনেকুৱা ক্ষেত্ৰত সেই যিটো ভাৰ্ব দিয়া থাকে সেইটো পাষ্ট ফৰ্মত লিখিব লাগিব, অৰ্থাৎ আই উইচ আই একচেপ্টেড কৰিব লাগিব এইটো, তেতিয়া এই বাক্যটো শুদ্ধ হব। তাহলে আই উইচ হলে কেন, আই উইচৰ পিছত কেন থকা বাক্য হলে কেনটো কুড লিখিব লাগিব, হোৱা ক্ৰিয়া থাকিলে ৱেৰ লিখিব লাগিব, সম্ভাৱনা বুজোৱা মে যদি থকা বাক্য হয় তেতিয়া মাইট কৰিব লাগিব, আৰু তাৰ বাদে যদি বেলেগ ক্ৰিয়া থাকে তেতিয়াহ'লে সেইটো চিম্পল পাষ্ট টেন্স অৰ্থাৎ ভাৰ্বৰ পাষ্ট ফৰ্ম আমি কৰিব লাগিব। গতিকে আমি ভাবিছিলো আজি 10টা প্ৰশ্নৰে এই এপিচডটো আগবঢ়াম, কিন্তু আমি এপিচডটো দীঘল হৈছে কাৰণে আমি বাকী প্ৰশ্নবোৰ আজিলৈ লোৱা নাই। আজি ভইচ নেৰেশ্যনৰো এটা এটা প্ৰশ্ন আমি দি আমি অকণমান বুজাম বুলি ভাবিছিলো, কিন্তু আজি পৰা নগল। সেই প্ৰশ্নবোৰ লৈ আকৌ নেক্সট এপিচডত নিশ্চয় আহিম। আজিলৈ আহিছো, যদি ভাল পায় তেতিয়া লাইক কমেণ্ট ছাবস্ক্ৰাইব নিশ্চয় কৰিব। ধন্যবাদ।